Welcome back to my channel. আজি মই আপোনালোকৰ ওচৰত নিৰামিষ ৰাজমাৰ সবজি এটা লৈ আহিছো ইয়াত মই একেবাৰে নিৰামিষকৈ বনাম কাৰণ পিয়াজ নহৰু আৰু মছলা ব্যৱহাৰ নকৰো আৰু মই কেনে ধৰণে বনাও আপোনালোকে ভিডিওটো চাই থাকিলে গম পাব হয়তো এনে ধৰণৰ ভিডিও ইউটিউবত থাকিব পাৰে কিন্তু তথাপিও মই এটো নিজৰ তৰিকাতে দিছো কিন্তু মিলি যাব পাৰে কাৰণ সকলোৰে ভাবধাৰা কেতিয়াবা মিলি যায় এতিয়া বলক ৰেচিপিটো বনাবলৈ যাওঁ এয়া প্রথমে মই এয়া ভাতৰ কুকাৰতে ৰাজমাখিনি সিজাই লম এক্সট্ৰাকে বইল নকৰো মই আপোনালোকে মোৰ আগৰ ভিডিওটো চাইছে মই এনে ধৰণৰ ৰাজমাখিনি দি দিম ইয়াতে হাতু হ'ব আৰু মোৰ ৰাজমাখিনিও বইল হৈ যাব ধুনীয়াকৈ অলপ সময়ো ৰাহি হয় এনেকে বনালে গেছৰো ৰাহি হয় আমি এনে ধৰণে দালি আৰু কিবা এনেকুৱা সিজাবলগীয়া হ'লে এনে ধৰণে সিজাও কিন্তু ভাত বেছি হ'লে মানে দিব নোৱাৰে কাৰণ ভাতখিনি ওপৰলৈকে উঠি আহিলে প্ৰব্লেম হয় আমাৰ যিহেতু চাৰিজনে মানুহ সেইকাৰণে আমি আমাৰ হৈ যায় পাঁচ লিটাৰৰ কুকাৰত ভাতৰ লগতে ইয়াতে আমি চব্জিও কিছুমান বনাব পাৰোঁ এতিয়া ইয়াতে অলপমান নিমখ দিম জোখত দিম পিছলৈ আমি আকৌ নিমখ দিমে আৰু অলপ পানী দি দিওঁ বেছি পানী নিদিলে হয় এনে অলপমান পানী দিছোঁ এতিয়া ঢাকনিখন লগাই এইটো মই গেছত বহাই দিম আৰু যিহেতু মই কৈছোঁৱে মই এইটো একেবাৰে নিৰামিষকৈ বনাম ইয়াত নহৰু পিঁয়াজ একো নাযায় সেইবাবে মই ইয়াত ধনিয়া এয়া ধনিয়া গুড়ি মই দুচামুচে লৈছোঁ ধনিয়াটো মোৰ অলপ বেছি ভাল লাগে দুচামুচ লৈছোঁ আজি অলপমান জলকীয়া কমকৈ দিম বুলি ভাবিছোঁ এয়া অলপমানে লৈছোঁ জলকীয়া এয়া হালধি গুড়ি অলপমান দিছোঁ আৰু এয়া জিৰা গুড়ি দিছোঁ এয়া আৰু অলপমান জালুকৰ গুড়ি দিছোঁ মই আৰু এতিয়া ইয়াত দিম মই এয়া দৈ এয়া আমাৰ ঘৰত বনোৱা দৈ কালিতে ৰেডি হৈ গৈছিলে সেইকাৰণে অলপ পানী উঠি গৈছে ধুনীয়া হৈছে আমি এনেধৰণে ঘৰতে দৈ বনাওঁ চাওকচোন কি ধুনীয়া হৈছে এয়া কি ধুনীয়া ক্ৰিমি হৈছে ইয়াৰে মই দুচামুচ লওঁ এয়া দুচামুচ দিছোঁ মই এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰিম অলপমান পানীও দি দিছোঁ এয়া মছলা পেষ্টখিনি মই বনাই ল'ম আৰু অলপমান পানী লাগিব বেছি ডাঠ হৈছে ধুনীয়াকৈ এয়া পেষ্টটো বনাই ল'ব এনেকৈ পিঁয়াজ নহৰু নোহোৱাকৈও এনেকৈ খালে ভাল লাগে আপোনালোকে নিৰামিষ এনেধৰণে ৰান্ধিব পাৰে আৰু আমি বেলেগ একো মছলা এড নকৰোঁ ইয়াত হৈছে এয়া মই এইটো পটল ফ্ৰাই কৰিছোঁ পটল ফ্ৰাই কৰি থকাখিনি মই আপোনালোকক দেখুওৱা নাই একেবাৰতে দি দিছোঁ ঢাকি ঢাকি সিজাইছিলোঁ এতিয়া এই কেৰাহীটোতে মই ৰাজমাখিনি বনাম একেটা তেলতে হৈ যায় তেতিয়া এতিয়া ইয়াতে মই ৰাজমাখিনি বনাম প্ৰথমে পাঁচফোৰণ অলপ দিছোঁ এয়া শুকান জলকীয়া দিছোঁ লগতে ইয়াত তেজপাত এটা দিছোঁ কাটি দিছোঁ মই এতিয়া এয়া গ্ৰেট কৰি থৈ দিয়া আদা ধুনীয়াকৈ অলপ গোন্ধখিনি ওলাব দিছোঁ ইয়াতে মই আলুখিনি দি দিম আলু মই দুটা মিডিয়াম চাইজৰ আলু লৈছিলোঁ এই দুটা মিডিয়াম চাইজৰ আলু মই এনেকৈ মই বক্স বক্সকৈ কাটি লৈছোঁ এইখিনি মই এতিয়া ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিম নিমখ অলপমান দিব লাগিব তেতিয়াহে আলুখিনি সোনকালে সিজিব মই এতিয়া আলুখিনিৰ জোখতে নিমখ দিম পিছলৈ মই আকৌ নিমখ দিম এতিয়া মই এয়া আলুখিনিৰ জোখত নিমখ দিছোঁ
ভালদরে সিজিবলে দিন এতিয়া এনে ধরনে আলুখিনি ধুনিয়াকে ফ্রাই করে লব আর মই ইয়াত অলপমান চেনি ব্যবহার করিম এয়া অলপমান চেনি দিছো যাতে আলুখিনি ধুনিয়া রঙা হয় আর মোর কিছুমান সবজিত অলপমান চেনি দিলে ভাল লাগে অলপ মিঠা মিঠা হলে ভাল লাগে আপনাদের যদি মিঠা ভাল না পায় বা ডায়াবেটিস থাকা মানুষ আছে তেনহলে চেনি ব্যবহার নকৰিব আলুখিনি প্রায় সিজিছে মই অলপ ছানি চাইছো আলুখিনি ধুনীয়াকে সিজিছে এতিয়া মই ইয়াতে বিলাহীখিনি এড করে দিম এয়া মই কাটি রাখিছিল বিলাহীখিনি দিয়ে দিছো এতিয়া ইয়াত মই এয়া বনাই থোৱা মছলা পেষ্টখিনি ঢালি দিম আৰু ধুনীয়াকৈ লৰাই দিছোঁ এইখিনি ধুনীয়াকৈ ভাজিব লাগিব তেতিয়ালৈ এনেকুৱা ছাইডত তেল ওলাই নাযায় তেতিয়ালৈ ধুনীয়াকৈ মছলাখিনি ভাজিব লাগিব লগতে আমাৰ বিলাহীখিনিও ধুনীয়াকৈ গলি যাব এয়া ধুনীয়াকৈ এইফালে ছাইডত এয়া তেল ওলাইছে এইবিলাক তথাপিও আৰু অলপ ভাজিম বিলাহীখিনিও প্ৰায় গলিছে আলুটো আমাৰ আগতে সিজাই আছে এয়া মছলাখিনি ধুনীয়াকৈ ভাজা হৈ গৈছে আমাৰ এতিয়া এতিয়া মই ইয়াত মছলা পেষ্ট বনোৱা বাতিটোতে পানী অলপ দি ইয়াত দি দিম ধুনীয়াকৈ ছাইডত লাগি থকাখিনি মই মিলাই দিছোঁ এতিয়া মই কুকাৰৰ পৰা ৰাজমাখিনি উলিয়াই ল'ম এতিয়া মই এইখিনি চব্জিখিনি ঢালি দিম সকলোখিনি ধুনীয়াকৈ সিজিছে এয়া আপোনালোকে চাব পাৰে কম সময়তে হৈ যায় এয়া ৰাজমাখিনি মই এতিয়া ঢালি দিছোঁ খিনি পানী অলপ শুকাবলৈ দিম তাৰপিছত মই আৰু অলপ পানী দিম আলুখিনি অলপ মই ভাঙি যাবলৈ দিছোঁ এনেকৈ এতিয়া ভাল লাগে অলপমান পানী দি দিছোঁ শেষত আমি আৰু অলপমান জোখত পানী দিম আপোনালোকে কোনে কোনে ৰাজমা খাই ভাল পায় কমেণ্ট কৰিবচোন মই কিন্তু খুব ভাল পাওঁ ৰাজমা পালে মোক বেলেগ একোৱে নালাগে শুদা ৰাজমা আৰু ভাত মই খাই বৰ ভাল পাওঁ সেইকাৰণে এনেধৰণে বনাইছোঁ আজি বেলেগ একো বনোৱা নাই পটল ফ্ৰাই আৰু এয়া ৰাজমাই বনাইছোঁ কাৰণ বেলেগ কিবা থাকিলে ভাল নালাগে কাৰণ মোৰ অকল ৰাজমাৰ সোৱাদটোৱে ল'বলৈ মন যায় সেইকাৰণে বেলেগ এক্সট্ৰা একো বনোৱা নাই অকল পটল ফ্ৰাই আৰু এয়া ৰাজমা চব্জি আৰু পানীখিনি অলপ শুকাবলৈ দিম এতিয়া একেবাৰে জোখত অলপমান মই পানী বেছিকৈ দিম বাছ এইখিনি হৈ যাব এইখিনি মই আৰু অলপ শুকাবলৈ দিম এনেকৈ নাৰাখোঁ অলপ ডাঠকৈ ৰাখিম যিহেতু আমি আলুত আৰু ৰাজমাত অলপ অলপ নিমখ দিছিলোঁ সেইবাবে আৰু অলপমান নিমখ দিম এতিয়া কাৰণ মই পানী দিছোঁ যিহেতু সোৱাদটো চাই মই অলপ নিমখ দিম এয়া ধুনীয়া উতল আহিছে অলপমান লৰাই দিছোঁ
মই ইমানখিনিয়ে ৰাখিম যেহেতু বেলেগ সবজি মই বনোৱা নাই সেইবাবে মই এনে ধৰণে ৰাখিম লাষ্টত মই আৰু অলপমান ধনিয়া গুড়া দিম ফ্লেভাৰৰ কাৰণে কাৰণ মই ইয়াতে একো বেলেগ ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই যেহেতু গৰম মছলা বা বেলেগ কিবা এনেকুৱা মছলা একো মই ব্যৱহাৰ কৰা নাই অকল ধনিয়া গুড়ি জলকীয়াৰ গুড়ি জালুক আৰু অলপমান জিৰা গুড়ি দিছিলোঁ এয়া হৈ গৈছে মোৰ নিৰামিষ ৰাজমাৰ চব্জি এতিয়া মই গেছটো অফ কৰি দিম এয়া এতিয়া মই অলপমান ঘি দিম ইয়াতে আপোনালোকে নাথাকিলে নিদিলেও হ'ব মই এইটো ফ্লেভাৰৰ কাৰণে দিছোঁ ভাল লাগে এনেকৈ ঘি দিলে এতিয়া মই ইয়াতে ভাতৰ মাজতে লৈ লৈছোঁ মোৰ ৰাজমা তৰকাৰী হ'ব আছে পটল ফ্ৰাই আৰু আজি যিহেতু মোৰ ৰাজমা ফেভৰেট হয় ভাল লাগে খাই সেইকাৰণে মই এক্সট্ৰা একো বনোৱা নাই অকল ৰাজমা দিয়ে আজি মই ভাত খাম এতিয়া মই খাই চাইছোঁ আৰু আপোনালোকক জনাম কেনেকুৱা হৈছে বহুত ভাল হৈছে খাবলৈ এনেও ৰাজমা খাই মোৰ ভালেই লাগে মইখিনি খাই লৈছোঁ ভিডিঅ'টো মই ইয়াতে এণ্ড কৰোঁ যদি ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা বেল আইকনটো দবাই দিব যাতে মই নতুন ভিডিঅ' দি থাকিলে আপোনালোকে গম পায় আৰু মোৰ ভিডিঅ'বোৰ কেনেকুৱা হৈছে আৰু যদি বনাই খাই মোৰ ৰেচিপিবোৰ তেনেহ'লে কেনেকুৱা পাইছে কমেণ্ট কৰি সকলোবোৰ মোক জনাব আৰু এনেধৰণে মোক ছাপৰ্ট কৰি গৈ থাকিব আৰু মোৰ ভিডিঅ'বোৰ চাই থাকিব আজিলৈ বাই বাই